নমস্কাৰ বন্ধুসকল কি খবৰ আপোনালোকৰ আশা কৰিছোঁ সকলো ভালে কুশলে আছে আৰু আজিৰ অন্য এটা ভ্লগ লৈ আপোনালোকৰ কাষতে আৰু আজিৰ ভ্লগটি হৈছে শিৱ পূজা বিশেষ আৰু শিৱৰাত্ৰিৰ দিনাখন আজি 18 তাৰিখ আৰু আজি শিৱৰাত্ৰি মহাশিৱৰাত্ৰি গতিকে শিৱৰাত্ৰিৰ পৰিৱেশটো দেখিছে এতিয়া ডিউটিত আছোঁ আচলতে গা মূৰ ধুই আহিছোঁ ভালদৰে আৰু ৰাতিপুৱা মই যিহেতু শিৱ পূজা মন্দিৰত যাব পৰা নাই গতিকে ইয়াৰ পৰা ওলাই মই ঘৰলৈ যাম ঘৰৰ পৰা আকৌ ওচৰতে শিৱ মন্দিৰ আছে গতিকে সেই শিৱ মন্দিৰত যাম গতিকে সেই পৰিৱেশটো দেখুৱাম আহোঁতে মই ৰাতিপুৱা উঠি চাহ একাপ খাইছোঁ ফিকা চাহ একাপ খাওঁ আৰু তাৰপিছত অহাৰ সময়ত খাইছোঁ গাখীৰ এগিলাচ আৰু ইয়াতে লৈ আহিছিলোঁ মগু নিমখ নিদিয়াকৈ লৈ আহিছোঁ তিয়াই থোৱা ৰাতি তিয়াই থৈ দিছিলোঁ সেই মগুও লৈ আহিছিলোঁ আৰু এই মগু খালোঁ আৰু এতিয়া আছে অলপ অলপ ভোক লাগিছে বৰ বেছি এটা নাই লগা বাৰু যি নহওক এটা বজাত মোৰ ডিউটি শেষ হ'ব এক বজাৰ পাছত ওলাই যাম ইয়াৰ পৰা আৰু এক বজাৰ পাছত ওলাই গৈ ঘৰলৈকে যাম ঘৰৰ পৰা আকৌ গা পা ধুই পুনৰ এবাৰ মন্দিৰত যাম তেতিয়া গতিকে সেই পৰিৱেশটো আপোনালোকক দেখুৱাম গতিকে ভিডিঅ'টো কণ্টিনিউ চাই থাকিব আৰু যদিহে মোৰ ভিডিঅ'টো ভাল পায় কিবা অলপ হ'লেও তেতিয়াহ'লে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব যাতে মোৰ আহিবলগীয়া নটিফিকেশ্যনসমূহ আপোনালোকে পাই গৈ থাকে আৰু আমি ওলাইছোঁ এতিয়া শিৱ মন্দিৰলৈ ইয়াত ধুনু বাইদেউ আৰু মা আৰু গৈ আছোঁ দেখা হ'ব মন্দিৰত আমি
গুটেকেটা এতিয়া খিচিৰি খাই উঠিলো বিৰাট গৰম গৰম খিচিৰি খালো আৰু বহুত ভাল লাগিলে মন্দিৰত আহি গুটেকেটা মানে অকল বাইদেউৰ মই খিচিৰি খালো মাৰ যেহেতু ছয়মাহ হোৱা নাই আমাৰ আইতা ঠুকুৱা গতিকে মায়ে খাব নোৱাৰে গতিকে খোৱা নাই মায়ে ধুনুক চাই আছিলে আৰু এনেকৈ আজিৰ শিৱৰাত্ৰিটি আমি পালন কৰিছোঁ এই গোটেই চৌপাশটো আৰু খুব সুন্দৰ পৰিৱেশ আৰু পাহাৰৰ মাজত শিৱৰাত্ৰি সেইফালে খুৱাই আছে খিচিৰিবিলাক আৰু ইমান ডাঙৰ এৰিয়া এইটো ইয়াতেও খুৱাই আছে খিচিৰি আৰু ভিতৰতো খুৱাই আছে বহুত মানুহ আহিছে গতিকে ভিতৰতো খিচিৰিৰ ব্যৱস্থা কৰা হৈছে আৰু ইয়াত আমি এতিয়া যাবলৈ ওলাইছোঁ অন ফটো উঠিলোঁ আৰু এবাৰ উঠি লওঁ আৰু এতিয়া আমি পালোহি ঘৰ আমি এইমাত্ৰ আহি পাইছোঁহি সোমাইছোঁহি আৰু খুব ভাল লাগিলে আৰু খুব ডাঙৰকৈ আয়োজন কৰা হয় লখৰাৰ যিখন পূজা মন্দিৰ শিৱ পূজা য'ত মন্দিৰত কৰা হয় তাত খুব গোটেই লখৰাৰ ৰাইজে তাত সমাগম ঘটে আৰু খুব ভাল লগা এটা পৰিৱেশ আহে প্ৰাকৃতিক পৰিৱেশৰ মাজত শিৱ মন্দিৰ তাতে আকৌ শিৱ পূজা খুব ভাল লাগিলে গতিকে আজিৰ শিৱ পূজাৰ ভ্লগটি ইমানেই আছিলে ছুটি আছিলে যদি ভাল পালে লাইক ছাবস্ক্রাইব আৰু শ্বেয়াৰ কৰি দিব আৰু কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব তেন্তে আজিলৈ আহিছোঁ ধন্যবাদ।